হয় বিশেষকৈ এই কোভিড নাইন্টিনৰ কাৰণে যোৱা প্ৰায় ডেৰ দুবছৰ ধৰি সমাজ জীৱনত যথেষ্ট ব্যাঘাত জন্মিছিলে। কিন্তু ছেকেণ্ড ৱেভৰ পিছত এতিয়া লাহে লাহেকৈ কৰোণা যিহেতু কমি আহিছে, সকলো মানুহৰ নিজৰ যিটো উৎসাহ উদ্দীপনা বাঢ়িছে আৰু পুনৰ অৰ্গেনাইজ হৈছে কি আমাৰ যিবিলাক দৈনন্দিন কামবিলাক কৰিবৰ কাৰণে চবেই অৰ্গেনাইজ হৈছে। আৰু মই মা দুৰ্গাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেনেকুৱা যি ধ্বংসাত্মক যিটো কেলামিটি সেইবিলাক যাহাতে পুনৰ নাহে, ইয়াৰ কাৰণে মা দুৰ্গাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। মানে ডাঙৰ এটা নষ্টালজিয়া হয় এইটো ভাবিবলৈ গ'লে। এই সময়ত দেউতাৰ লগত আহিছিলোঁ পূজা চাবলৈ, বন্ধুসকলৰ লগত আহিছিলোঁ, কিন্তু মাজতে প্ৰায় 20-22 বছৰ মাজতে মিচিং হৈ গ'ল এইবিলাক গোটেই পৰিৱেশ। সেই সময়ৰ পৰিৱেশটো যথেষ্ট বেলেগ আছিলে, এইটো কেতিয়াও ঘূৰাই নাপাম। কিন্তু আজিও মই সপত্নীয়ে সপৰিয়ালে ইয়াত আহিছোঁ, মই ঈশ্বৰক ধন্যবাদ জনাইছোঁ কি তেনেকৈ এটা পৰিৱেশ আজিও আমি পাইছোঁ। মোৰ বন্ধুসকল আছে ইয়াতে, সকলো ৰাইজ আছে আৰু সমাজখন তেনেকৈ থাকক মই সেইটো সদায় বিচাৰোঁ। খুবেই ভাল লাগিছে আহি পেলাই। আগৰ দৰে এতিয়া নিশ্চয় নহয়, এতিয়া অলপমান বেলেগ হয়, পৰিৱেশবিলাকো বেলেগ চেঞ্জ হৈছে কিছু। তথাপি পূজাটো পূজাই একেই আছে আমাৰ কাৰণে। পূজা বুলি ক'লে আনন্দ, মনত উল্লাস আৰু শাৰদীয় দুৰ্গা উৎসৱৰ সকলোকে মই শুভকামনা জনালোঁ মোৰ ফালৰ পৰা। ধন্যবাদ। প্ৰথমতে মই শাৰদীয় দুৰ্গা পূজাৰ পুনৰ সকলো ৰাইজলৈ শুভেচ্ছা জনাইছোঁ। আৰু এইবছৰ বহু বছৰৰ পিছত বিশেষভাৱে তামোলপুৰত আছোঁ নিজৰ জন্মস্থানত। আৰু আমি সৰুৰে পৰা এইটো পূজা মণ্ডপতে দুৰ্গা পূজা কৰি আহিছোঁ আৰু এইবেলি অলপ আছোঁ কাৰণে মই আজি আহিছোঁ। আৰু আজি সন্ধি পূজাটো মই উপস্থিত আছোঁ, এইটো মোৰ কাৰণে নতুন এটা এক্সপিৰিয়েঞ্চ। মা দুৰ্গাৰ ওচৰত সেইটোকে প্ৰাৰ্থনা কৰিছোঁ আমাৰ সমাজখন যাতে সুস্থভাৱে ৰাখে আৰু যিবিলাক সমাজত দুষ্কৃতিকাৰী চিন্তা বা বেয়া চিন্তাবিলাক উদ্ভৱ হয়, সমাজত কেতিয়াবা অস্থিৰতা আনে, সেইবিলাক যাতে নাশ হৈ যায় আৰু আমাক সকলোকে নিজৰ জীৱন যুদ্ধত সফল হ'বলৈ শক্তি দিয়ে, ইয়াৰ কাৰণে মা দুৰ্গাৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ। সকলোৱে সহযোগ কৰক আৰু মই ভাবিছোঁ